তো দেখালি পানি পানি কি কম না কি এ আমার কোনো পানি কোনো নাইছে বারো তিনটা মোসো একটা মোসো কানে থাকায় না যায় না কোদা আরো যায় বাট দোকানত হিগত এটা বানপানি আমি না রুছু এ তো কি যে খোলা আহিল আইনো ফিনি পানি চেকে ও ভাং কইছো নবি এই খাতে ফুটা আরে আই এম ড্রাইভার ড্রাইভার না কি হবে হ্যাঁ আই এম নাওসলা ড্রাইভার এ রাস্তা ও মাই গড ইফালে চাওক বানপানী পাতাল এবাৰ গৈ আহোঁ নেকি তাতে তো আমাক যাব লাগিব এইফালে পিছফালে তো চাই আহোঁ কেনেকুৱা বানপানী হৈছে বল ও মাই গড বানপানী চাওক পাতাল এই ফাঁচি গৈছে এনেকুৱা ফাঁচি গৈছে বোকা চাওক ইয়ালৈকে আহি পাইছে পানী চাওক বানপানী অ' মাই গড চেণ্ডেলযোৰ হাতত ল'লোঁ আজি মোটামুটি বহুত দিনৰ পিছত ৰ'দ দিলে চাওক বানপানী চাওক এইফালে দি যাওঁ এইফালে দি চাওক কিমান পানী একদম পুৰা পানী চাওক এই পথাৰখন চাওক পুৰা পানী হৈ গৈছে এইখন একচুৱেলি খেতি পথাৰ হয় খেতি পথাৰত পুৰা বানপানী হৈছে চাওক আৰু আগতে কেনেকুৱা আছিল চাওক খেতি পথাৰখন যেতিয়া এই ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰীত কেনেকুৱা চাওক মই দেখুৱাইছোঁ টিং টিং আৰু মানুহে খেতি কৰিব পৰা নাই বানপানী বানৰ সমস্যা চৰকাৰে নেদেখে বানৰ সমস্যা কোনো চৰকাৰেই নেদেখে আচলতে গতিকে কি কৰোঁ আমাৰ দুখৰ কথা আমাৰ মানে এতিয়া এই মাটি এৰি যাব লগা হৈছে বিদেশত যাবলগীয়া অন্য ৰাজ্যত দুখৰ কথা যি মাটি 30,000 ভোল্টেজ হাই ভোল্টেজৰ বহুত ৰিক্স হয় কিন্তু পাতাল গম পালি বহুত বছৰ আগতে পাতাল এই 15-20 বছৰ আগতে সেই তাতে জোৰা যে আছে জোৰা পোষ্ট দুডাল তাতে এটা এনেকৈ গৰু শ্বট খাই একদম মৰি গৈছিল গম পাই মনত আছে এই নাই তো তেতিয়া পেদা হোৱা নাছিলে বিদ্যা চ' ইফালে মানুহ বাৰু মই চাওঁ পুৰা হাতত চেণ্ডেল লৈছোঁ চাওক আগতে তামাম গা ধুইছিলোঁ আৰু এইফালে চাওক বানপানী আমাৰ গাঁৱতে বানপানী চাৰিওফালে চাওক এইফালে চান্দৰডিঙা পাহাৰখন চাওক পুৰা পানী মেটেকাই ভৰি গৈছে চাওক এই ঠাইডোখৰ আৰু এই ঠাইডোখৰ এতিয়া মই আৰু কেইমাহমান আগৰ ভিডিঅ' দেখুৱাই আছোঁ চাওক এয়া এতিয়া বৰ্তমান দৃশ্য এনেকুৱা চাওক এই ঠাইডোখৰ আৰু এই ঠাইডোখৰ ছাগলী পুৰা গপচত উঠি ধান খাই আছে চাওক আৰু এতিয়া শিৱ মন্দিৰ পানী উঠিছে চাওক পুৰা পানী আমাৰ গাঁওখন চাওক এইফালে বুঢ়া বুঢ়ী মন্দিৰ অন্নপূৰ্ণা এইয়া চাওক ইয়াতে বহুত ধান খেতি আছিল তো কিছু ধান পানীতে ডুব গৈছে এইবিলাক চাওক এনেকৈ শ্বৰ্টকাট কাটি ইয়াতে থৈ দিছে আৰু বহুত ডুব খাই গৈছে বহুত লোকচান হৈছে খেতিয়কৰ চাওক মজা চাৰিওফালে ৰাস্তাত গোটেই গৰু ছাগলী আৰু এয়া চাওক বজাৰৰ কাষে এয়া চাওক বজাৰ গোটেই বানপানী চাওক আৰু এই ৰাস্তাটো চাওক ইয়াতে দেখিছে পুৰা ভাঙি গৈছে ৰক্তিমূৰত আহিছোঁ ৰক্তিমূৰৰ ঘৰত বানপানী হৈছে যে চাওক বানপানী হৈছে নাও আছে ৰক্তিমূৰৰ নাৱত আমি উঠিম ইফালে অৰ্পণ বহিছে নাও অৰ্পণ চলাব পাৰা না নাও
এইবার নাও আমি বড়িয়া তুই কিন্তু ছেলে না দিবি হ্যাঁ ঠেলে না দিবি আর এখানে সে বইটা দে 1 2 অর্পণ 1 2 3 গো তুমি খালি ঢেলেং ঢেলুং না করিস হ্যাঁ তো আমি নাওত উঠিলো আর ইফালে অর্পণ আছে আর রক্তিম আছে তামাম ফুর্তি লাগি আছে আমার নাও চলাই আছো ও বহুত পানী হয় ইয়াতে না লটৰ বটৰ নকৰিস দে নাও উঠিলে কোনটা গান মনত পৰে কত বৈঠা মাৰ রে ও ভাইয়ার বৈঠা রে চারিয়া বৈঠা এয়া চাওক ফাইনেলি আমি একদম মানে কি ক'ম আৰু একদম মানে বহুত ডাঙৰ পানীত আহিছোঁ ডাঙৰ পানীত ন তো এনেকৈ বৈঠাখন এনেকৈ মাৰিব লাগিব এইখন এনেকৈ আৰু এয়া চাওক চান এই ঘাটে হাই দোস্ত কেমন আছেন দোস্ত চাওক পুৰা পানী ইফালে পানী চাৰিওফালে পানী এয়া চাওক পুৰা পানী ইফালে বজাৰ এইখন চাওক মোবাইলটো পানীত পৰি গ'লে গ'ল আৰু মোৰ শেষ মোবাইলটা থওঁ অলপ ভিডিঅ' কৰোঁ নে কি বাছ আমি এইবাৰ বহুত মানে এইবাৰ ডেঞ্জাৰ পানীত আহিছোঁ আমি হা বঢ়িয়া বাজাৰত যাম কো আরে আই এম ড্রাইভার আই এম নাও চলা ড্রাইভার দে